নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আত্মসহায়ক গোটৰ মহিলাসকলে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনি 10,000 টকাৰ বাবে ফৰ্ম ফিলআপ কৰোঁতে ব্যৱসায়িক পৰিকল্পনা কেনেকৈ প্ৰস্তুত কৰিব সেই সম্পৰ্কত। ব্যৱসায়িক পৰিকল্পনা প্ৰস্তুতৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকে যদি যিকোনো জীৱ-জন্তু পুহিব খোজে তেতিয়াহ'লে সেই জীৱ-জন্তু পুহিবৰ বাবে আপোনালোকে ব্যৱসায়িক পৰিকল্পনা কেনেকৈ কৰিব। ধৰি লওক গাহৰি পুহিবলৈ বা ছাগলী বা গৰু এইবিলাক যদি আপোনালোকে পুহিব খোজে তেতিয়াহ'লে আপোনালোকে কেনেকৈ বিজনেছ প্লেনটো প্ৰস্তুত কৰিব সেই সম্পৰ্কে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। প্ৰথমতেই আপোনালোকে এটা কথা জানি থওক যে যি ব্যৱসায় নকৰক কিয় সকলোৰে বিজনেছ প্লেনটো একেই হয়, মাত্ৰ আপোনালোকে প্ৰথমতে ব্যৱসায়টো নিৰ্বাচন কৰক। কি কামটো কৰিব খুজিছে আৰু সেই কামটো কৰিবৰ বাবে আপোনালোকৰ প্ৰয়োজনীয় যিখিনি আহিলা সেই আহিলাখিনি কি কি সেইখিনি আপোনালোকে নিৰ্বাচন কৰি প্ৰতিটো আহিলাৰ বাবে কিমান টকা ধাৰ্য কৰিব পাৰে সেই কথাটো চাই ল'ব। এতিয়া প্ৰথমতে আপোনালোকে ব্যৱসায়িক যেতিয়া পৰিকল্পনা প্ৰস্তুত কৰিব তেতিয়া এটা কথা মনত ৰাখিব যে আপোনালোকক চৰকাৰে দিব মাত্ৰ 10,000 টকা। গতিকে প্ৰথম পৰ্যায়ত পাব লগা এই 10,000 টকাৰ লগত আপুনি নিজেও কিছু ইনভেষ্ট কৰিব লাগিব, মানে আপোনাৰ নিজৰ ব্যক্তিগত কিছু মূলধনো থাকিব লাগিব। গতিকে আপুনি আৰম্ভ কৰোঁতে 10,000 টকাৰ লগত আপুনি যিমানটো মূলধন আৰু লগত খটুৱাব পাৰে সেইখিনি মূলধনৰ কথাও যিহেতু উল্লেখ কৰিব লাগিব। এতিয়া আপোনালোকে যদি ছাগলী পালন কৰে, ধৰি লওক ছাগলী পালন কৰিলে এনেকৈ ব্যৱসায়িক প্লেনখন আপোনালোকে বনাই ল'ব। প্ৰথমতে HSG মেম্বাৰৰ নাম দিব, তাৰপিছত HSG MIS কোড, তাৰপিছত কাৰেণ্ট ইকনমিক এক্টিভিটি, মানে আপুনি কি কৰি আছে বৰ্তমান অৱস্থাত আপুনি কি কাম কৰি আছে। যিহেতু আপুনি ছাগলী পুহি আছোঁ বুলিয়েই দিব লাগিব। ঠিক তেনেকৈ কাৰেণ্ট ইনকাম আপোনাৰ বৰ্তমান অৱস্থাত আয় কিমান হয় সেই কথাটো উল্লেখ কৰিব লাগিব। নেক্সট আপোনালোকে নেম অফ দ্য বিজনেছ লিখিলে যিটো ব্যৱসায় আপোনালোকে ইতিমধ্যে সম্প্ৰসাৰণ কৰিম বুলি ভাবিছে বা ডাঙৰকৈ কৰিম বুলি ভাবিছে সেই ব্যৱসায়ৰ নাম লিখিলে। টাইপ অফ বিজনেছত আপোনালোকৰ ব্যৱসায়ৰ প্ৰকাৰবিলাক, মানে প্ৰডাকশ্যন কৰিবনে, ছাৰ্ভিচ কৰিবনে, ট্ৰেডিং কৰিব, সেই তিনিটাৰ ভিতৰত আপোনালোকে যিকোনো এটা ৰাইট চিন দিব। এতিয়া ইনভেষ্টমেণ্ট প্লেনটো কি সেই সম্পৰ্কত আপোনালোকে দিব নেম অফ দ্য ৰ মেটেৰিয়েলছ। এতিয়া চাওক ৰ মেটেৰিয়েলছ কি লাগিব, যিহেতু ছাগলী পুহিবৰ বাবে আপোনাক ৰ মেটেৰিয়েলছ হিচাপে কি লাগিব। ৰ মেটেৰিয়েলছ হিচাপে বিশেষকৈ প্ৰথম কথা হ'ল আপোনালোকক ছাগলী পোৱালি লাগিব, মানে গট কিটছ লাগিব, তাৰপিছত হোমমেড ফুড লাগিব, তাৰপৰা মেডিচিন লাগিব, সেইকেইটাই মূল কথা। ইয়াৰ লগত আপুনি যদি ভাবে যে ছাগলী পুহিবৰ বাবে আপোনাক ধৰি লওক আপুনি ঘৰ বনোৱাৰ কথাও ভাবিছে, তেতিয়াহ'লে আপোনালোকে ঘৰৰ বাবে যিটো খৰচ হয় সেই কথাটো আপোনালোকে ইয়াত উল্লেখ কৰিব পাৰে। এতিয়া চাওক গট কিটছত ধৰি লওক আপোনালোকে এটা ছাগলী 1200 টকাত পালে, এটা ছাগলী পোৱালি। এতিয়া 1200 টকাত পাব নাই সেইটো এটা কথা, বোলে নহয় মই 1200 টকাত নাপাওঁ 1300 টকা ধৰোঁ, তেতিয়া আপুনি 1300 টকাও ধৰিব পাৰে। তেনেকৈ 1300 টকা বা 1200 টকা, ইয়াত বাৰু 1200 টকাই ধৰি ল'লোঁ আমি। 1200 টকাত আপুনি 6টা যদি কিনে তেতিয়া আপুনি 7,200 টকা টোটেল কষ্ট ভৰিব লাগিব ছাগলী পোৱালিত। ঠিক তেনেকৈ হোমমেড ফুড, আপুনি ঘৰত যিটো খাদ্য প্ৰস্তুত কৰিব তাহাঁতৰ কাৰণে, তাৰ ধৰি লওক ইউনিট প্ৰাইচ 10 টকা। এতিয়া সেই 10 টকাটো আপোনালোকে নিজৰ মতে ধৰিব পাৰে যে কিমান টকা খৰচ কৰিব পাৰিব, সেইটো আপোনালোকৰ নিজৰ কথা। আৰু ইউনিট ৰিকুয়াৰ, এতিয়া কিমানখিনি খাদ্য আপুনি তাৰ বাবে ছাগলীৰ খাদ্যৰ বাবে আনিব, প্ৰতি পাৰ ইউনিট যদি 10 ৰুপিজ হয়, আপুনি ছাগলী খোৱা দানা আনিছে যেনিবা, দানা যদি পাৰ কেজি 10 ৰুপিজ, তেতিয়াহ'লে আপোনালোকে ইউনিট ৰিকুয়াৰ্ড 500 কেজি যদি আপুনি আনে তেতিয়া আপোনাৰ খৰচটো কিমান হ'বগৈ চাওক, 5,000 টকা। এইখিনি আপুনি মাৰ্কেটত প্ৰথমতে ছাৰ্ভে কৰি ল'ব লাগিব। ছাৰ্ভে কৰি আপুনি কেনেকৈ সেই খাদ্যটো যোগাৰ কৰিব, সেইটো কিমান টকা তাৰ বাবে খৰচ কৰিব সেইটো আপোনালোকে নিজে ধাৰ্য কৰিব পাৰিব। নেক্সট আহিলে মেডিচিন। এতিয়া মেডিচিন যিহেতু প্ৰতি সময়তে ছাগলীক মেডিচিন দিব নালাগে, কিন্তু যেতিয়া মেডিচিন দিব লাগিব সেই মেডিচিনৰ খৰচটো আপুনি ইয়াত ধৰি দেখুৱাব লাগিব। এতিয়া ধৰি লওক আপোনালোকে ইউনিট প্ৰাইচ 100 ধৰিলে আৰু ইউনিট ৰিকুয়াৰ্ড 6টা মেডিচিন আনিলে, তাৰ কাৰণে ধৰি লওক 600 টকা খৰচ হ'ল। এতিয়া টোটেল কষ্ট আপোনালোকৰ 12,800 টকা হ'ল। এতিয়া চাওক ফাণ্ড ডিটেইলছ সম্পৰ্কত আপোনালোকে চাওক, ফাণ্ড যিহেতু মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ পৰা আপোনালোকে 10,000 পাব। সেই 10,000টো ইয়াত যিহেতু ধৰিয়েই দিয়া থাকিব, মানে বিজনেছ প্লেনত 10,000টো তাত থাকিবই। আপোনালোকে নেক্সট লিখিব লাগিব সেল্ফ কণ্ট্ৰিবিউশ্যন, মানে আপোনাৰ কিমান কণ্ট্ৰিবিউশ্যন থাকিব। হ'লে টোটেল কষ্ট যিহেতু 12,800 টকা, গতিকে আপুনি 2,800 টকা আপোনাৰ ফালৰ পৰা খৰচ কৰিব লাগিব। অৰ্থাৎ আপুনি ইয়াত টোটেল ইনভেষ্টমেণ্ট 20,000ও দেখুৱাব পাৰে,
20,000 দেখুৱালে আপুনি আপোনাৰ নিজৰ ফালৰ পৰা 10,000 টকা মূলধন হিচাপে ব্যৱসায়টোত ব্যৱহাৰ কৰাটো দেখুৱাব। 10,000 টকা যিহেতু চৰকাৰে দিব। ইয়াৰ পিছত আপুনি মাৰ্কেটিং কেনেকৈ কৰিব আৰু চেলছ প্লেন কেনেকৈ বনাব সেই সম্পৰ্কত চাওক। প্ৰডাক্ট আপোনালোকৰ কিমান হ'ল, এতিয়া ধৰি লওক আপোনালোকে এক্সপেক্টেড প্ৰডাকশ্যন আশা কৰিলে 24 কেজি, যদি কেজি হিচাপত ধৰে, ছাগলী গোট হিচাপতো ধৰিব পাৰে। তেতিয়া আপোনালোকে তেনেকৈও চাব পাৰে, বোলে 20টা ছাগলী আপোনালোকে আশা কৰিছে, ধৰি লওক 20টা ছাগলী আপুনি পালে, আৰু সেই 20টা যদি আপুনি বিক্ৰী কৰে তেতিয়া আপুনি কিমান পইচা পাব। প্ৰতিটো ছাগলীৰ দামৰ সৈতে 20টা পালে কিমান হ'ব সেইটো আপোনালোকে হিচাপ কৰি পেলাই আপোনালোকে যিটো টোটেল চেলছ টাৰ্ণ মুঠতে আপোনালোকৰ বিক্ৰী কিমান হ'ব সেইটো আপোনালোকে উলিয়াব পাৰে। এতিয়া ইয়াত 24টা এক্সপেক্টেড প্ৰডাকশ্যন দেখুওৱা হৈছে আৰু এভাৰেজ চেলছ প্ৰাইচ 1200 টকাত 28,400 টকা ইয়াত এক্সপেক্টেড ইনকাম দেখুওৱা হৈছে, মানে ভৱিষ্যতে আপোনাৰ আয় হ'ব সিমানখিনি। এইখিনি এটা জাষ্ট আপোনালোকক আইডিয়াহে দিয়া হৈছে, আপোনালোকে নিজৰ মতে ভৰাব। এইখিনি অতিৰিক্ত কিবা আয় কথা আপোনালোকে আশা কৰে নেকি, যদি কৰে এইটো ঘৰত আপোনালোকে য়েছ নো কিবা দিব। নেক্সট আপোনালোকে ছাবমিটেড বাই, ইয়াত আপোনালোকৰ নাম দিব, ভেৰিফাইড কৰিব যিহেতু ব্লক কোঅৰ্ডিনেটৰে। তো আপোনালোকে বিজনেছ প্লেনটো দিওঁতে এনেকৈ প্ৰস্তুত কৰিব পাৰে। এতিয়া চাওক, ছাগলীৰ বিজনেছ প্লেনটো পালে আপোনালোকে যিকোনো জীৱ জন্তু যদি পোহে সকলোৰে বাবে বিজনেছ প্লেনটো একেই হয়। গতিকে আপোনালোকে এই ক্ষেত্ৰত চিন্তা কৰিবলগীয়া একো নাই, মানে গোটেই ষ্টেপখিনি একেই হয়। মাত্ৰ ইয়াত ছাগলী ঠাইত আপোনালোকে গাহৰি পোহে যেনিবা, তেতিয়া গাহৰি কথা দিব, গৰু পোহে তেতিয়া গৰুৰ কথা দিব, ঠিক তেনেকৈ হাঁহ পোহে, কুকুৰা পোহে, যিয়ে নোপোহক তাৰ প্ৰাইচটো চাই পেলাই প্ৰাইচটো চেঞ্জ কৰি দিব। লগত আপোনালোকে কিমান ইনকাম হ'ব বুলি ভাবিছে সেইটো আইডিয়া কৰি পেলাই আপোনালোকে বিজনেছ প্লেনত ভৰাই দিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ, যিহেতু আপোনালোক বহুতে সুধি আছিলে। আজিলৈ ইমানেই, ধন্যবাদ।